শুনিকণি জ্ঞাপৰ ন এনেকুৱা এটা কথা কৰি শেষ কৰি দিছে যে সেই ভকতজনৰ কথা মোৰ আগত বিৱৰণ কৰি কওক যে এনেকুৱা অপুৰ প্ৰজাতিৰ এজন ব্যক্তি কেনেকৈনো ভকত হ'ল সেই কথাখিনি মোক শুনাওক আৰু মোৰ মনৰ সন্দেহবিলাক নাইকিয়া কৰক যাতে মই মহা ব্যক্তিজন অমৃত পাই পেলাইহীন হৈ যাওঁ হৰিনামত ইমানেই ভক্তি আছে কৃষ্ণ কথাত ইমানেই মানে জীৱনৰ সমস্ত শৰীৰটোক অন্তৰ্হীন হৈ আছে সেইকাৰণে গুৰুজনাই এই বৈকুণ্ঠৰ নাম ধাৰাই আহি পেলাই মহিলা বিদিত সেই বৈকুণ্ঠৰ ৰস আমাক দি থৈ গ'ল আৰু আমি সাংসাৰিক জীৱনত কটকাই থকা প্ৰতিজন ব্যক্তিয়ে এই ঈশ্বৰৰ কথা শুনিহে জীৱনৰ প্ৰমিত আনন্দটো পল উঠি আৰু হৃদৰঞ্জন কৰি পেলাই সমস্তখিনি জীৱনৰ দুখ সুখ ইত্যাদিখিনি সমস্ত এৰি পেলাই হৰি পদ প্ৰমুপদাৰ কৰি মনোনিৱেশ কৰি জীৱনৰ প্ৰতিটো দুখ সুখ অনুভৱ যিখিনি আছে সেই সমস্ত আনন্দ পাৰো গতিকে যিটো ইয়াত গুৰু নাই এটা প্ৰক্ৰিয়া দি থৈ গৈছে সেই প্ৰক্ৰিয়াটো আমি যদি আধ্যাত্মিকৰ মাজত নিবিচাৰো জগতক গোটেই গুচাই নাপাওঁ বুলি কৈছে গতিকে আমি মানুহ হৈ পেলাই মানুহৰ কৰ্ম মানুহৰ ধৰ্ম এই সমস্তখিনি আমি আঁকোৱালি ল'ব লাগে

জীৱন্ততে মই পৃথিৱীত আমি মানুহৰ যেতিয়া জন্ম লৈছো আমাক গুৰুজনাই দি থৈ যোৱা ভগৱন্তক চিনাকি জগতত মানুহ হিচাপে জন্ম ললো লভজিলেও জীৱনটো বিফলে যাব বুলি আমাক কৈছে গতিকে আমি মানুহ হিচাপে জন্মগ্ৰহণ কৰাৰ পিছত আমি প্ৰতিটো বস্তু মানুহে আমি চেতনা আছে আমাৰ শক্তি আছে আমাৰ বিবেক আছে আমাৰ জ্ঞান আছে সমস্তখিনি জড়িত কৰি পেলাই

গতিকে আমি তাকে গ্ৰহণ কৰি জগতত হোৱা সমস্ত কাৰণাত্মা জীৱসমূহক আমি উদ্ধাৰ কৰিবৰ কাৰণে মহাভাগৱত শ্ৰৱণ কীৰ্তন কৰাই তেখেত সমস্তক এই ভাগৱতৰ জ্ঞানসমূহ দি পেলাই আমি জগতক শান্তিৰ প্ৰতিষ্ঠাৰ কাৰণে এই মহাভাগৱত আমি শ্ৰৱণ কীৰ্তন আৰু প্ৰাৰ্থনা যাক আমি অধ্যয়ন আৰু জ্ঞানৰ মাজত আমি অবিলচিত হলে আমি তাৰ ভিতৰত সোমাই গলে আমাৰ জীৱনৰ সামফল হ'ব বুলি কৈছে ভাগৱত পঢ়িলে কি হয় ভাগৱত বহিলে ভাগৱতৰ ওচৰত আহিলে আপোনাৰ জীৱনত সমস্তখিনিয়ে ভাগৱতৰ পৰা আপোনাৰ জীৱনৰ পৰা আঁতৰি যোৱা বুলি কৈছে শিশু নোহোৱা ব্যক্তিৰো শিশু হৈছে বুলি কৈছে কোনো মাতৃ যদি শিশু নাই হোৱা সেই শিশুকো সেই ভাগৱতৰ জ্ঞানৰ জৰিয়তে তেখেতসকলক ভগৱন্তই কৃপা কৰিছে বুলি কৈছে গতিকে ইমান সমস্তখিনি মহাভাগৱতক দি থৈ গৈছে আমাৰ গুৰুজনাই গতিকে তাক আমি শ্ৰদ্ধা আৰু ভক্তি সহকাৰে আমি গ্ৰহণ কৰি পেলাই আমি যদি শ্ৰৱণ কীৰ্তন কৰো আমাৰ সকলোৰে কল্যাণ হ'ব বুলি কৈছে গতিকে পুনৰ ভাগৱতৰ কামলৈ আগবাঢ়িছো জগত কল্যাণৰ কাৰণে এই কথাখিনি কবলগীয়া হৈছে হ'ব পৰা সমস্তৰ পৰা ভাগ্য তাহানক হাতত যদি বজিল মহাভাগ্য অন্ত কৰি অৰ্জুন শুনা সাৱধানে আনক নকৰিবা মন পৰীক্ষিতে যেতিয়া মৃত্যুত জয় কৰিবৰ কাৰণে পোকৰ ওচৰত মহাভাগৱত কথা শ্ৰৱণ কীৰ্তন কৰিবলৈ গৈছিল তেতিয়া পোকে দুটা নিয়ম আনি দিছিল এটা নিয়ম হ'ল যে তোমাক মই কৃষ্ণৰ কথা কম কিন্তু তুমি মনটোক স্থিৰ কৰিব লাগিব যদি মনটোক স্থিৰ নকৰা মই ইয়াত যিমান সাতদিন নালাগে জীয়াই থাকিলো তোমাৰ মন মগজুত এক নোসোমালে তুমি এই ভাগৱতৰ কথাবোৰ তুমি নুবুজিবা আৰু তেতিয়া তুমি মুখ্য প্ৰাপ্তি নহ'বা বুলি কৈছা গতিকে সেইকাৰণে পৰীক্ষিতে পৰীক্ষিত কোৱাৰ চৰাই সেই কথাখিনি আমাক কৈছে গম পাইছেনে গতিকে আমি যদি মহাভাগৱত যত মহাভাগৱত প্ৰতিষ্ঠা হয় মহাভাগৱত শ্ৰৱত কীৰ্তন হয় তাত ভগৱন্ত ঈশ্বৰ সাক্ষাৎ দামোদৰ আহি উপস্থিত হৈ থাকে আৰু ভকতেহে মোৰকৃদী জানিবা নিশ্চয় ভকত জনৰ জানা আমিহে হৃদয় ভকত আৰু ভগৱন্তৰ মাজত ভেদাভেদ নাই গতিকে সেই ভকতৰ মাজতে ভগৱন্ত থাকে গতিকে সেই মহাভাগৱত য'ত চৈত হৈ থাকে সেই চৈতনময় পৰিৱেশত আমি সদায় পোকে পৰিকৃত দিয়াৰ ধৰণে আমি সদায় নিশবদ্ধ হৈ পেলাই মহাভাগৱত শ্ৰৱণ কীৰ্তন কৰিম আমি এঘণ্টা সময় পঞ্চল্লিশ মিনিট সময় এই মহাভাগৱত শ্ৰৱণ কীৰ্তন কৰিম যাতে আমি সন্তোষ নৰে দুখে আৰু আনন্দময় ভাৱেৰে আমাক এই মহাভাগৱত শ্ৰৰণ কীৰ্তন কৰিবলৈ কৈছে গুৰুজনাই গতিকে আমি যদি মহাভাগৱত উদ্ধিতে আনন্দ ভাৱেৰে আমি যদি নুশুনো তাৰ পৰা আমাৰ কোনো লাভৱান নহ'ব বুলি কৈছে দুখ হ'ব বুলি কৈছে সেইকাৰণে আমি সদায় এই নীতিবিলাক অৱলম্বন কৰিব লাগে আৰু যাতে আৰু এটা কথা কৈছে যে জড়িত থাকে মূৰৰ ভকত উদাৰ চৰিত্ৰ কীৰ্ত পতংগকৈ কৰয় পবিত্ৰ গতিকে গুৰুজনাৰ একান্ত সেৱক গোটেই থাকে ধৰি সমস্তকে সেইকাৰণে কৃষ্ণ নাম আমি ল'ব লাগে গুৰুজনাৰ নাম আমি ল'ব লাগে মাধৱ পুৰুষৰ নাম ল'ব লাগে মাধৱদেৱৰ নাম মুখা আমি প্ৰাৰ্থনা আকাৰে আমি ভগৱন্তৰ স্বৰ্গত আমি প্ৰাৰ্থনা কৰিব লাগে তেতিয়াহে ঈত আৰু পতম কৰে্ৰ বুলি কৈছেনে ভগৱানে আপুনি প্ৰথম মানুহ হিচাপে জন্মগ্ৰহণ কৰিছিলে মানুহৰ পৰা আপুনি দেৱত নলৈ গ'ল আমি প্ৰকৃত মানুহে জন্মগ্ৰহণ কৰি পেলাই সেৱা ভাগৱত ওপৰলৈ আপোনাৰ কি কব এই ব্যক্তিজন ভালেই ভাল হা বিশ্ব নাম লয় নামলৈ যায় ভাগৱত পাছলৈ যায় আৰু তেওঁ সমস্ত ভূততে জীৱ আছে বুলি পেলাই